Hello friends, আজি এটা পুনৰ নতুন ভিডিও লৈ আহিছো যোনটোত মই আনবক্সিং কৰিম আপোনাৰ এটো সৰু বস্তু এটা Wi-Fi adapter যোনটো এতিয়া বহুত বিশেষ দৰকাৰ হৈ পৰিছে যিবোৰ মানুহে অনলাইনত বিশেষকৈ কাম কৰে বা এতিয়া কি হ'ল লকডাউন বহুত বেছি সময় বহাই দিয়াৰ কাৰণে ষ্টুডেন্টৰ ক্লাছ ষ্টাৰ্ট হ'ল অনলাইন ক্লাছ যিবোৰ ষ্টুডেন্টৰ ল্যাপটপ আছে তেওঁলোকৰটো Wi-Fi থাকিবই বা ব্র্যান্ডেড ডেস্কটপ বা অল ইন ওয়ান ডেস্কটপ আছে তাত Wi-Fi থাকে যিবোৰ পুৰণা ডেস্কটপ আছে বা যিবোৰ ল্যাপটপত Wi-Fi বেয়া হৈছে তাতো Wi-Fi নাপাব তাত লগাবলৈ অলপ সুবিধা হ'ব পাৰে ল্যান কেবল বা আপোনাৰ ডাটা কেবল থ্ৰুদিও আপুনি ইন্টাৰনেট চলাব পাৰি যদিও Wi-Fi থাকিলে বহুত বেছি সুবিধা হয় যাৰ Wi-Fi নাই এই হৰ ডিভাইসটো লগাই আপোনালোকৰ মোবাইল আপোনালোকৰ ল্যাপটপটো বা ডেস্কটপটো Wi-Fi এনেবল কৰিব পাৰে কেনেকৈ এনেবল কৰিব পাৰে বা এটো কি বস্তুনো ওচৰৰ পৰা চালে আপুনি ধুনীয়াকৈ গম পাব আৰু এনেকৰণৰ গেজেট চাই থাকিব হলে আপোনালোকৰ মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি থব আৰু সাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিওবোৰ আপোনালোকে নটিফিকেশন পায় এটো হৈ গল হৰু বস্তুটো যেন Wi-Fi এডাপ্টাৰটো বাহিৰৰ পৰা দেখিব পোৱা যায় এটো 300M ইয়াৰ 150 পায় 600 পায় কিন্তু 300M যথেষ্ট বেক সাইডে বহুতখিনি কথাই লিখা আছে আৰু ইয়াৰ MRP টো মই দেখাব ট্ৰাই কৰিম 999 ইমান নাম নহয় 7-800 টকাত এটো পাই যাব ইয়াৰ যদি কমৰটো লয় 450-500 টকাত পাই যাব ইয়াৰ পিকচাৰ ডায়াগ্ৰাম দেখাই থোৱা আছে কি কোড লগাব পাৰি ল্যাপটপ ডেস্কটপ আৰু আপোনাৰ এটো মডেম আপুনি Wi-Fi এনেবল কৰি DVR যদি মানে CCTV যদি লগাব বিচাৰে নহলে এটোত লগাব পাৰে CCTV বহুত কিটা কোম্পানী আছে যিবোৰ হস্তিয়া কোম্পানী হেবোৰ কাম নকৰে কিন্তু এইটো Wi-Fi এডাপ্টাৰে কাম কৰে এই হৰু বস্তুটো লগাই আপুনি Wi-Fi এনেবল কৰিব পাৰি আপুনি এটো লগাবৰ কাৰণে একো নাই আপোনাৰ USB পোৰ্ট দেখিছে এটো মেল পোৰ্ট ফিমেল পোৰ্টত লগা USB পোৰ্ট আপোনাৰ মুঠতে ডেস্কটপৰ পিছপিনে বা আগপিনে বা ল্যাপটপৰ যিকোনো এটা পোৰ্টত USB পোৰ্টত আপুনি এটো লগালে হ'ব আৰু টু প্লাগ এণ্ড প্লে হয় আপুনি লগাই দিয়া পিছতে ইয়াৰ ড্ৰাইভাৰটো অটোমেটিক্যালি ইনষ্টল হৈ যাব কিন্তু যদি আপুনি উইন্ডোজ 7 বা উইন্ডোজ 8 ইউজ কৰিছে কেতিয়াবা নহব পাৰে উইন্ডোজ 10 ত কিন্তু মই প্ৰায়বোৰ দেখিছো অটোমেটিক্যালি ইয়াৰ সেটআপটো লৈলে আৰু সাইডতে Wi-Fi টো দেখাই দিয়ে কিন্তু যদি আপুনি XP ইউজ কৰিছে তেনেহলে আপোনাৰ কেতিয়াবা অসুবিধা হ'ব পাৰে কিন্তু ইয়াত লিখা আছে সব OS compatible Windows XP 7 8 8.1 10 and Mac আপুনি যোনটো মাইক্ৰোসফট ইউজ কৰা CPU থাকে তাতো আপুনি ইউজ কৰিব পাৰিব ল্যাপটপ আৰু এপলৰ যিবোৰ ল্যাপটপ থাকে বা ডেস্কটপ থাকে তাতো আপুনি ইউজ কৰিব পাৰিব আৰু খুব ভাল কথা 1 বছৰ ওয়াৰেন্টি আছে কিবা বেয়া হলে আপুনি সাৰ্ভিস চেণ্টাৰ দি ঠিক কৰিব পৰা যায় ইমান সোনকালে বেয়া নহয় কিন্তু এটো এখন CD খন দিছে হৰু CD আপোনাৰ DVD ৰাইটাৰত এটো সোমাই দিয়া লগলে সেটআপটো ইনষ্টল কৰিলে হয় মই এনো আপুনি ইয়াৰ ড্ৰাইভাৰটো লিংক আপোনালোকৰ ডেসক্ৰিপচনত দিম যদি কাবাক দৰকাৰ হয় তাৰ পৰা ডাউনলোড কৰি লব পাৰিব ল্যাপটপৰ সাইডত থকা USB পোৰ্ট যিকোনো এটা পোৰ্টত সোমাব সোমোৱাৰ লগলে এইটো সাইডে Wi-Fi সিম্বলটো দেখাব আৰু ব্লু লাইটাৰ জ্বলিব তাৰ গম পাইছে যে এটো ইনষ্টল হৈছে বা এক্টিভ হৈছে মই এইটো কাৰণে ভিডিওটো বনালো যে আজিকালি ষ্টুডেন্ট খিনিৰ কাৰণে যিখিনি আগতে ডেস্কটপ কিনিছে বা ল্যাপটপ তেওঁলোকৰ ল্যাপটপবোৰত Wi-Fi বেয়া হৈছে তেনেহলে এই Wi-Fi টো লগাই ধুনীয়া কাম কৰিব পাৰিব বা যিবোৰ ডেস্কটপ আগতে ললে তেওঁলোকৰটো Wi-Fi নাই তেওঁলোকে এই Wi-Fi এডাপ্টাৰটো লগাই ধুনীয়াকৈ Wi-Fi কাম কৰিব পাৰিব নতুন এটা ল্যাপটপ কিনিবলৈ দৰকাৰ নাই বা নতুন এটা ডেস্কটপ কিনিবলৈ দৰকাৰ নাই এটো সৰু বস্তুটো লগাই তেওঁলোকে ল্যাপটপ বা ডেস্কটপটো Wi-Fi এনেবল কৰি লব পাৰিব বা Wi-Fi দ্বাৰা আপুনি নেট লগাই সকলোখিনি কাম কৰিব পাৰিব ষ্টুডেন্টৰ হেল্পৰ কাৰণে এই মই ভিডিওটো আজি বনাবলৈ বাধ্য হলো তেনেহলে फ्रेंड्स এটো আপোনালোকে বুজিলে যদি কিবা মোৰ থাকি গল কবলগে হেতু আপোনালোকে কমেন্টত জনাব আৰু যদি কিবা আপোনালোকৰ আৰু জানিবলগীয়া থাকে মোক কমেন্টত জনাব আৰু এনেকৰণৰ ভিডিও চাই থাকিব হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু এটা কথা কৈ থওঁ फ्रेंड्स এটো আকৌ DVR টো লগাই CCTV ত আপুনি ধৰক আপোনাৰ CCTV লগাই থোৱা আছে আপোনাৰ দোকান বা ঘৰত বা যতে লগাই থোৱা আছে আৰু যদি মোবাইলৰ পৰা এক্সেস কৰিব হয় তেনেহলে DVR টো আপুনি Wi-Fi এনেবল বনাব লাগিব আৰু DVR টো Wi-Fi এনেবল হলে ৰাউটাৰ কিনিবলগীয়া হয় আৰু যদি ৰাউটাৰ আপোনাৰ কিনিব মন নাই তেনেহলে iBall এইটো পাৰ্টিকুলাৰ এইটো iBall এইটো আপুনি DVR টোৰ পিছপিনে লগাই দিব আৰু এইটো DVR টো Wi-Fi এনেবল কৰা কনফিগাৰেচন কৰাৰ লগত জিঅ'ফাই লগত আৰু ধুনীয়াকৈ আপুনি আপোনাৰ মোবাইলতে আপোনাৰ CCTV যি কেমেৰাবোৰ এক্সেস কৰিব পাৰিব তেনেহলে फ्रेंड्स আজিলৈ এৰিছো পুনৰ এটা ভাল ভিডিঅ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই কিন্তু সাবস্ক্ৰাইব কৰি থবলৈ একদমই নাপাহৰিব থ্যাংক ইউ বাই বাই জয়